নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে কেবাটাও বিগ ব্ৰেকিং নিউজ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনা জৰা ব্ৰেকিং নিউজ হিমন্ত বিশ্ব শর্মাই ৰাজ্যত আৰম্ভ কৰিছে হিটলাৰী শাসন ৰাজ্যজুৰি এফালৰ পৰা আটক কৰিছে কৃষক মুক্তিৰ নেতা হিমন্ত বিশ্ব শর্মাক উদ্দেশ্য কৰি বিধায়ক অখিল গগৈৰ কেবাটাও মন্তব্য কৃষক মুক্তি সংগ্রাম সমিতিৰ সাধাৰণ সম্পাদক বিদ্যুৎ হৈকিয়াক নিজা বাহক গৃহৰ পৰা ফৰকাটিং থানাই পুৱতি নিশা আটক কৰিছে ইয়া কি কাৰবাৰ বুলি হিমন্ত বিশ্ব শর্মাক প্ৰশ্ন কৰিছে বিধায়ক অখিল গগৈ পুনৰ বিধায়ক অখিল গগৈ কৈছে কৃষক মুক্তি সংগ্রাম সমিতিৰ মুখ্য সাংগঠনিক সম্পাদক আকাশ দলেকু ৰাতি 12 বজাত পুলিছে উঠাই নিছে দুয়োজনক বিদ্যুৎ হৈকিয়া আৰু আকাশ দলে তৎকালে মুক্তি কৰক মুক্তি দিয়ক হিমন্ত বিশ্ব শর্মাই আৰু মাত্ৰ কেই মিনিটমান পূৰ্বে বিধায়ক অখিল গগৈ ফেচবুকত এটা পোষ্টৰ জৰিয়তে কৈছে কৃষক মুক্তি সংগ্রাম পৰিষদৰ মুখ্য সাংগঠনিক সম্পাদক আকা দলে ৰাতি 12 বজাত জোৰহাটৰ পুলিছে আটক কৰাৰ পাছৰ পৰা এতিয়া লৈকে নিৰুদ্দেশ হৈ আছে পুলিছে তেও কোট আছে তেও কোট ৰাখিছে সেই কথা এতিয়া লৈকে জনুৱা নাই পৰৱৰ্তী খবৰটো হৈছে হিমন্ত বিশ্ব শর্মা হৈছে ডুপ্লিকেট মুখ্যমন্ত্রী কাবিৰুৰী সমন্বয় ৰক্ষী সমিতিৰ এই মন্তব্য এক ডাঙৰ খবৰ জনাইছো এবাৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক ডুপ্লিকেট মুখ্যমন্ত্রী আখ্যা দিছে কাবিৰুৰী সমন্বয় ৰক্ষী সমিতি পৰৱৰ্তী খবৰটো হৈছে আজি ঘোষণা কৰা হৈছে প্ৰধানমন্ত্রীৰ ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ 2024 অসমৰ স্বয়ং মজুমদাৰলৈ এই বটা দেশৰ 19টি শিশু গণৰাজ্য দিবসত প্ৰদান কৰা হ'ব এই বটা পৰৱৰ্তী খবৰটো হৈছে ৰাতিৰ ভিতৰতে বিজেপিলৈ যাবলগীয়া হৈছিল হিমন্ত বিশ্ব শর্মা হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে কেবাটাও বিস্ফোৰক মন্তব্য কৰিছে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই হিমন্ত বিশ্ব শর্মা দেশৰ আটাইতকৈ ভ্ৰষ্টাচাৰী মুখ্যমন্ত্ৰী বুলি এইবাৰ মন্তব্য কৰিছে ভূপেন কুমাৰ বৰাই ৰাতিৰ ভিতৰতে বিজেপিলৈ যাবলগীয়া হৈছিল হিমন্ত বিশ্ব শর্মা জেলৰ ভয়ত কংগ্ৰেছৰ পৰা ৰাতিৰ ভিতৰতে বিজেপিলৈ গৈছিল হিমন্ত বিশ্ব শর্মা পৰৱৰ্তী খবৰটো হৈছে প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বেই মূৰ্তি বিভ্ৰাত তদন্তৰ দাবী ক্ষুদ্ধ মুখ্য পুৰোহিত আচাৰ্য সত্যেন্দ্ৰ দাসৰ 22 জানুৱাৰীত অযোধ্যাত নৱনিৰ্মিত ৰাম মন্দিৰৰ উদ্বোধনী অনুষ্ঠান এই অনুষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকে ধৰি 7000ৰ অধিক লোকে অংশগ্ৰহণ কৰিবলৈ গৈ আছে ইতিমধ্যে আৰম্ভ হৈছে ধৰ্মীয় ৰীতি নীতি ৰাম মন্দিৰ উদ্বোধনৰ পিছত সাধাৰণ ভক্তৰ বাবে মুকলি কৰা হ'ব মন্দিৰ মন্দিৰ কৰ্তৃপক্ষৰ অনুমান প্ৰথম মাহত ইয়াত লাখ লাখ ভক্তৰ সমাগম হ'ব উত্তৰ প্ৰদেশ গোৱা হাৰিয়ানা মধ্যপ্ৰদেশ ছত্তীশগড়ৰ দৰে একাংশ ৰাজ্যই ইতিমধ্যে 22 জানুৱাৰীত ৰাম মন্দিৰ উদ্বোধন উপলক্ষে বন্ধ ঘোষণা কৰিছে ইয়াৰ উপৰিও সুৰা আৰু মাংস বিক্ৰীটো নিষেধাজ্ঞা আৰোপ কৰা হৈছে ইয়াৰ উপৰিও অসম গুজৰাট উৰিষ্যা ৰাজস্থান ত্ৰিপুৰা আদি ৰাজ্যত আধা দিনৰ বন্ধৰ কথা ঘোষণা কৰা হৈছে কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ কাৰ্যালয়তো অৰ্ধছুটীৰ কথা ঘোষণা কৰিছে